Press studio of Mangitashri are Pratham to cover Hote Agbarim. Dito Bajar, vote Grohan Solitokar Homoete, Nirbasoni, Folafolo, Ruman Pale Mukumontri, Doctor Himonto Biso Hormai, Soto Lukohopa Homostri Peter, Dekarahon Akonote, Joy Hobo BJP, Mitra Jut, Dabikuris Mukumontri Goraki, Agia Nirbasoni Prosar Solar Pisa Mukumontri Goraki, Folafol Hondor, Bot Gurtapurna Montebio, Ulejigo, the BJP Okole, Karahon Akon, Pratito DRB Porite, Tinihon Akon Edise, Dimitro Dol, Ogopor, UPPLO, Obose Kun Keta Homosti BJP. আৰু কোনকেইটা সমষ্টিত মিত্ৰজোঁটে দখল কৰিব সেই সম্পৰ্কে অৱশ্যে স্পষ্ট কোনো ইংগিত দিয়াৰ পৰা বিৰত থাকিল মুখ্যমন্ত্ৰী গৰাকী কিন্তু মুখ্যমন্ত্ৰী গৰাকীয়ে দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ চলি থকাৰ মাজতে কৰিছে গুৰুত্বপূৰ্ণ মন্তব্য নিৰ্বাচনী ফলাফলৰ পাইছে উমান আৰু 14 লোকসভা সমষ্টিৰ ভিতৰত 11খন আসনত জয় হোৱাৰ দাবী কৰিছে মই নগাঁও গুৱাহাটী কি আলোচনা কৰোঁ মই অসম আলোচনা কৰোঁ 11খনত জিকিমে দুখনত জিকাৰ সম্ভাৱনা উজ্জ্বল মানে আপোনালকে সিটৰ নাম লৈ লৈ কিয় খুদ সেইটো কথা মই বুজি নাপাও এটা পাঁচটা বাজি যাওক মইতো পাঁচটাৰ জায়গাত ছয়টাই জিকিব খুজো হয় না ইয়ে দিল মাঙে মোর পাঁচটা জিকিলে আকো ছয়টা জিকিব লাগে আৰে মুখ্যমন্ত্ৰী গৰাকীয়ে দিছে ইংগিত যে তেওঁৰ মতে কি হ'ব ফলাফল 11খনৰ জিকিব আৰু বাকি দুখনৰ জিকু জিকু বুলি তেওঁ মন্তব্য কৰিছে এফালে নিৰ্বাচনৰ পিছতে উলাব চৰকাৰী চাকৰি 50000 যুৱক যুৱতীক নতুনকৈ নিযুক্তি দিয়াৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মায়ে আগিয়া নিৰ্বাচনী সভাত এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু মুখ্যমন্ত্ৰীৰ মন্তব্য জুন জুলাই মাহত নিযুক্তি সম্পূৰ্ণ কৰাৰ আশাকো তেওঁ প্ৰদান কৰিছে ৰাভা হাসংৰ দাবী সমূহ কেন্দ্ৰীয় চৰকাৰলৈ পঠিয়াই দিয়া হৈছে বুলি কলে মুখ্যমন্ত্ৰী গৰাকীয়ে এই বছৰত 2024 চন আৰু 2025 চনৰ 31 মাৰ্চৰ আগতে অৰ্থাৎ এই বিত্তীয় বৰ্ষত আমি নতুনকৈ আৰু 50000 চাকৰি দিম এই বছৰত 2024 চন আৰু 2025 চনৰ 31 মাৰ্চৰ আগতে অৰ্থাৎ এই বিত্তীয় বৰ্ষত আমি নতুনকৈ আৰু 50000 চাকৰি দিম Remota breaking news, Tini Bojalo, Homer Pasta, Homo State, Vodan or Har, who is a Hati Dohomi, Tini Dui Hotanho. Hati Dohomi, Tini Dui Hotanho, Tini Bojaloike, Vodan or Har. Dora Mudalgrid, Vodan or Har, who is a Soko State of Homi, Sari Tini Hotanho. Difu Homo State, Vodan or Har, who is a Hati Dohomi, Hat Sari Hotanho. Korimgon Homo State, Vodan or Har, who is a Hati Dohomi, Tini Soy Hotanho. If a Lenota Homo State, Tini Bojaloike, Vodan or Har, who is a Hati Dohomi, a pass. Soy Hotanho. Silchor Homostate, Vodan or Har, who said, Tiam, not of me, Quinno Soy Hotanho. Punore Barco, Tinibotaluke, Etia Saribaji Guse, Arakontar Pisote, Jet of Vodan or Hamoni Poripo, Tinibotaluke, G. Vodan or Har, Kuntu Homostate Kiman, Heapunal Kok Jonasu, Rotomekosu, Japasota Homostate, Jet of Pasta Homostate, Ajitio Perjanir Basson, a Pasota Homostate, Vodan or Har, who is a Hati Dohomik, Tini Dui Hotanho. Dora Mudalguri, Vodan or Har, who is a Soko State of Homik, Sari Tini Hotanho, Difu Homostate. Vodan or Har হৈছে 60.7 Sari শতাংশ করিমগঞ্জ সমষ্টিৰ ভোটদানৰ হাৰ 60.36 শতাংশ নগাঁও সমষ্টিৰ 3 বজালৈকে ভোটদানৰ হাৰ হৈছে 60.5 শতাংশ শিলচৰ সমষ্টিৰ ভোটদানৰ হাৰ 93.06 শতাংশ আৰু বিয়লি 3 বজালৈকে ত্ৰিপুৰাত ভোটদানৰ হাৰ হৈছে 62 শতাংশ হৈছে ত্ৰিপুৰাত এতিয়ালৈকে ভোটদানৰ হাৰ 3 বজালৈকে মণিপুৰত 68.48 শতাংশ বিহাৰত হৈছে 44.24 শতাংশ ছত্তীশগড়ত 63.92 শতাংশ ভোটদানৰ হাৰ 3 বজালৈকে জম্মু কাশ্মীৰত 57.76 শতাংশ কৰ্ণাটকত 14খন আসনৰ নিৰ্বাচন 28খনৰ ভিতৰত 50.93 শতাংশ ভোটদান কেৰালাত আটাইকেইটা সমষ্টি 20টা জি নিৰ্বাচন অনুষ্ঠিত হৈছে কেৰালাত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত 3 বজালৈকে ভোটদানৰ হাৰ হৈছে 51.64 শতাংশ মধ্যপ্ৰদেশৰ কেইবাটাও সমষ্টি জি নিৰ্বাচন অনুষ্ঠিত হৈছে 46.50 শতাংশ ভোটদান হৈছে 3 বজালৈকে ভোটদানৰ হাৰ মহাৰাষ্ট্ৰত 43.01 শতাংশ ৰাজস্থানত হৈছে 50.27 শতাংশ ভোটদানৰ হাৰ উত্তৰ প্ৰদেশত 44.13 শতাংশ পশ্চিমবংগত 60.60 ভোটদানৰ হাৰ 3 বজালৈকে পৰৱৰ্তী খবৰ হাইলাকান্দিৰ বাতৰি হাইলাকান্দিত ভোট গ্ৰহণ কেন্দ্ৰত তীব্ৰ উত্তেজনাপূৰ্ণ এটা পৰিস্থিতি উত্তপ্ত পৰিস্থিতি এটা সৃষ্টি হ'ল জোৎস্নাবাদ উমেদনগৰ গাঁও পঞ্চায়তৰ হাসিউৰা প্ৰাথমিক বিদ্যালয়ত তীব্ৰ উত্তেজনা
নির্বাচনী বিষয়ৰ বিৰুদ্ধে বুথত তাত অনাধিকাৰ হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন কৰিলে ভোটাৰে আৰু তাৰ পিছতে এনেকুৱা ধৰণৰ এটা প্ৰতিক্ৰিয়া ব্যাপক চাঞ্চল্যৰ সৃষ্টি হৈছে নির্বাচনী বিষয়ৰ বিৰুদ্ধে অভিযোগত কেন্দ্ৰ কৰি ভোট কেন্দ্ৰত এটা উত্তপ্ত পৰিস্থিতি নির্বাচনী বিষয়ৰ হস্তক্ষেপৰ অভিযোগ একাংশ ভোটাৰে উত্থাপন কৰিলে ঘটনাস্থলীত উপস্থিত হৈছে বিশাল এক আৰক্ষী বাহিনী পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছে আমি সেই ভোট কেন্দ্ৰটোৰ ফলাফল দেখুৱাইছো ভোট কেন্দ্ৰটোৰ সন্মুখত তাত হুলস্থুলীয়া যি পৰিৱেশ সেই মুহূৰ্তত যি কেমেৰাত আবদ্ধ হৈছিলে এক্সক্লুচিভ দৃশ্য আমি এই মুহূৰ্তত দেখুৱাইছো আপোনালোকক এয়া হৈছে হাইলাকান্দিৰ এটা কেন্দ্ৰ এটা ভোটদান কেন্দ্ৰ তাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল এয়া হৈছে হাইলাকান্দিৰ জ্যোৎস্নাবাদ উমেদ নগৰ গাঁও পঞ্চায়তৰ হাঁচিউৰা প্ৰাথমিক বিদ্যালয়ত থকা ভোট কেন্দ্ৰ হাঁচিউৰা প্ৰাথমিক বিদ্যালয়ত উত্তেজনা নিৰ্বাচনী বিষয়ৰ বিৰুদ্ধে বুথত তাত অনাধিকাৰ হস্তক্ষেপ কৰাৰ অভিযোগ আনিলে একাংশ ভোটাৰে আৰু তাৰ পিছতে তীব্ৰ উত্তেজনা নিৰ্বাচনী বিষয়ৰ বিৰুদ্ধে অভিযোগক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰে গোটেই পৰিস্থিতি আৰু তাৰ পিছতে ভালে সংখ্যক আৰক্ষীৰ লোক মোতায়েন কৰা হৈছে ফোনযোগে সংযুক্ত হৈছে এই মুহূৰ্তত আমাৰ সাংবাদিক হাইলাকান্দিৰ ৰাহুল চক্ৰৱৰ্তীৰ সৈতে ৰাহুল যিহেতু হাইলাকান্দিৰ এই ভোটগ্ৰহণ কেন্দ্ৰটোত উত্তপ্ত পৰিস্থিতি বৰ্তমান পৰিৱেশ কেনেকুৱা আৰু যিহেতু তাত নিৰ্বাচনী বিষয়ৰ বিৰুদ্ধে বুথত অনাধিকাৰ হস্তক্ষেপৰ অভিযোগ উঠিছে এই সন্দৰ্ভত আৰক্ষীৰ ফালৰ পৰা কি মন্তব্য বা প্ৰশাসনৰ ফালৰ পৰা কিবা মন্তব্য আহিছে নেকি হাইলাকান্দি জিলা প্ৰশাসনৰ যিসকল উচ্চপদস্থ বিষয়া আছে তেওঁলোক গৈ এই ভোটগ্ৰহণ কেন্দ্ৰটো উপস্থিত হৈছে লগতে হাইলাকান্দিৰ আৰক্ষী অধীক্ষক লীনা দলৈ গৈ উপস্থিত হৈছে লগতে বিশাল আৰক্ষী বাহিনী আছে আৰু আমি আমাৰ তাত যি তথ্য আহি পৰিছে এই ভোটগ্ৰহণ কেন্দ্ৰত 15 মিনিটৰ বাবে ভোটদান প্ৰক্ৰিয়া বন্ধ হৈ আছিলে ইয়াৰ পিছত বৰ্তমান পৰিস্থিতি যথেষ্ট স্বাভাৱিক হৈছে আৰু ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু তাত যিগৰাকী ছেক্টৰ বিষয়া আছিল তেওঁৰ বিৰুদ্ধে মূলত অভিযোগটো উত্থাপন হৈছে তেওঁ অনধিকাৰ ভাৱে এই যি ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত থকা যি ছিক্ৰেট ভোটিং চেম্বাৰ আছে তাত প্ৰৱেশ কৰিছিলে বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে আৰু তাত গৈ যিসকল মহিলা ভোটাৰ আছে তেওঁলোকে হাতত ধৰি তেওঁলোকক প্ৰলোভিত কৰি ভোটদান কৰিবলৈ বাধ্য কৰিছে নিৰ্দিষ্ট এজন প্ৰাৰ্থীক ভোট দিবলৈ বাধ্য কৰিছে বুলি অভিযোগ উত্থাপন কৰিছে কিমান বছৰৰ পৰা এই যি অভিযোগ আচলতে কিমান বছৰৰ পৰা অভিযোগ উত্থাপন হ'ল আৰু তাত নিশ্চয়কৈ ভোটদান ইতিমধ্যে যিহেতু তাত পুনৰ আৰম্ভ হৈছে বুলি আপুনি জনাইছে কিমান সময় অচল হৈ পৰিছিলে গোটেই প্ৰক্ৰিয়া আবেলি 3 বজাৰ ঘটনা হয় 3 বজাৰ পৰা 3 বজাৰ 15 মিনিটলৈকে বন্ধ আছিলে আৰু ইয়াৰ পিছত বৰ্তমানে ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে তাত ৰাইজৰ প্ৰতিক্ৰিয়া লৈছে তেওঁলোকে কি কয় ৰাইজ যথেষ্ট ক্ষোভিত হৈ আছে তাতে এনে এগৰাকী বিষয়া কেনে অনধিকাৰভাৱে এই ভোটদান কক্ষটোত প্ৰৱেশ কৰে আৰু কিয় এই এগৰাকী বিষয়া নিৰ্দিষ্ট এজন প্ৰাৰ্থীৰ হৈ এনে দুষ্কাৰ্য চলাইছিল বুলি অভিযোগ উত্থাপন হৈছে আৰু ইয়াৰ পিছত এই যিগৰাকী বিষয়া আছিল তেওঁ তাৰ পৰা পলায়ন কৰিছে বুলি ৰাইজে অভিযোগ উত্থাপন কৰিছে আৰু বৰ্তমানে তাতে স্বাভাৱিকভাৱে আকৌ ভোটদান আৰম্ভ হৈছে প্ৰশাসনৰ ফালৰ পৰা কি মন্তব্য ইতিমধ্যে আমি হাইলাকান্দি জিলা আয়ুক্ত তেওঁৰ মন্তব্য লোৱাৰ চেষ্টা কৰিছিলোঁ কিন্তু এই গোটেই ঘটনাটো এতিয়াও বিষয়টো স্পষ্ট হোৱা নাই কোন আছিলে এইগৰাকী বিষয়ে আৰু কিয় তেওঁ এনেকুৱা প্ৰৱেশ কৰিছিলে এইকাৰণে জিলা আয়ুক্তগৰাকীয়ে তেওঁ কোনো মন্তব্য দিয়া নাই হয় ধন্যবাদ জ্ঞাপন কৰিছো আমাক এই বিষয়ে আপুনি অধিক জনালে আৰু নিৰ্বাচনী বিষয়ৰ বিৰুদ্ধে যি বুথত অনাধিকাৰ হস্তক্ষেপ কৰাৰ অভিযোগ তাৰ পিছতে টোলপাৰ লাগিছে প্ৰায় 15 মিনিট সময় তাত অচল হৈ পৰিছিলে পৰিস্থিতি ভোটদান প্ৰক্ৰিয়াও বন্ধ হৈ পৰিছিলে তাৰপিছত পুনৰ ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে 3 মান বজাৰ এই ঘটনা আৰু তাৰপিছতে যথেষ্ট তাত আচলতে আৰক্ষী নিৰাপত্তাৰক্ষীৰ লোক মোতায়েন কৰা হৈছে যিহেতু তাত উত্তপ্ত পৰিস্থিতি এটাই সৃষ্টি কৰিছে চেপা উত্তেজনা এটা বা প্ৰতিক্ৰিয়া এতিয়া বিৰাজমান যিহেতু ভোটদান প্ৰক্ৰিয়া অব্যাহত আছে বিভিন্ন ঠাইৰ আমি খবৰ লৈ আহি আছো তাৰ পূৰ্বে এটা সমূহ বাণিজ্যিক বিৰতি তীব্ৰ গৰমকো নেওচি ৰাজ্যৰ 5 সমষ্টিত প্ৰায় শান্তিপূৰ্ণভাৱে অব্যাহত আছে ভোটদান পৰ্ব 7 বছৰৰ লগে লগে আৰম্ভ হোৱা ভোটদান পৰ্ব অন্ত পৰিব 5 বজাত আজি 61গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ধাৰণ কৰিব প্ৰায় 77 লাখ ভোটাৰে নগাঁও ডিফু দৰং ওদালগুৰি শিলচৰ আৰু কৰিমগঞ্জ 5টা সমষ্টিত নিৰ্বাচনী যি প্ৰক্ৰিয়া ভোটদান প্ৰক্ৰিয়া সেয়া অব্যাহত আছে প্ৰতিটো ভোট কেন্দ্ৰতে পুৱা 7 বজাৰ পৰা পৰিলক্ষিত হয় ভোটাৰৰ দীঘলীয়া শাৰী এই মুহূৰ্তলৈকে ভোটগ্ৰহণৰ সময়ছোৱাত EVM বিকল হোৱাৰ বাদ কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হোৱা নাই এই পৰ্যন্ত 5 সমষ্টিৰ ভোটদানৰ হাৰ প্ৰায়
প্রায় 60 শতাংশ আজি পাঁচ সমষ্টিত রাজনৈতিক ভাগ্য নির্ধারণ হবলগিয়া যিসকল রথি মহারথী বা অন্যতম গুরুত্বপূর্ণ যিসকল নেতা তেওঁলোকৰ ভিতৰত অন্যতম হৈছে নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ আৰু বিজেপিৰ সুৰেশ পৰা শিলচৰত বিজেপিৰ পৰিমল শুক্লবৈদ্য আৰু কংগ্ৰেছৰ সূৰ্যকান্ত সরকার ইফালে করিমগঞ্জত বিজেপিৰ কৃপানাথ মাল্লা কংগ্ৰেছৰ হাফিজ রশিদ আহমেদ চৌধুৰীৰ মাজত যুঁজ দৰং উদালগুৰি বিজেপিৰ দিলীপ শইকীয়া কংগ্ৰেছৰ মাধৱ ৰাজমংকী ডিফুট বিজেপিৰ অমৰ সিং টিছৰ কংগ্ৰেছৰ জোৱাৰাম ইংলেণ্ড আৰু এই মুহূৰ্তত ডিফুৰ আমি গোটেই পৰিৱেশৰ সম্পৰ্কে পুনৰবাৰ জানিবলৈ যত্ন কৰিম সংযুক্ত হৈছে আমাৰ সতীৰ্থ দীপাংকৰ সৈতে দীপাংকৰ এতিয়া প্ৰায় 4:17 আৰু কিছু সময়লৈকে ভোটদান প্ৰক্ৰিয়া 5:00 লৈকে লৈকে অন্ত পৰিব কেনেকুৱা এই মুহূৰ্তলৈকে আচলতে ভোটাৰ হাৰি কিমান দেখিছে নিশ্চয় গীতাশ্ৰী আমি পুৱাৰে পৰা ডিফু সমষ্টিৰ নিৰ্বাচনী খবৰসমূহ আমি দৰ্শকসকলক জনাই গৈছোঁ আৰু এই মুহূৰ্তত গীতাশ্ৰী ভোট চেণ্টাৰসমূহত কিছু পূৰ্বতকৈ ভোটাৰৰ যি দীঘলীয়া শাৰী সেই ক্ৰমে হ্ৰাস হোৱা দেখিবলৈ পোৱা গৈছে আৰু যদি মই ডিফুৰ অন্তৰ্গত 4টাকৈ নিৰ্বাচনী জিলাৰ হামৰেণ বোকাজান হাফলং আৰু ডিফুৰ যদি খবৰ জনাওঁ তেতিয়াহ'লে প্ৰতিটো বিধানসভা সমষ্টিৰ অন্তৰ্গত যি নিৰ্বাচন আয়োগৰ ফালৰ পৰা যি তথ্য প্ৰকাশ কৰিছে সেয়া প্ৰায় 60%তকৈও অধিক ভোটদানৰ হাৰ এই মুহূৰ্তত প্ৰকাশ পাইছে অর্থাৎ পুৱাৰ পৰা আমি আগবেলা আৰু পিছবেলা দুটা বিভাগ ভাগত যদি ভাগ কৰোঁ তেতিয়াহ'লে আমি পূৰ্বৰ আগবেলা সময়ত কিন্তু অধিক ভোটদানৰ হাৰ দেখিবলৈ পোৱা গৈছিল আৰু পিছবেলা ক্ৰমে হেমেকা হৈ গ'ল ভোটাৰৰ উপস্থিতি কাৰণ প্ৰখৰ আজি গৰম আৰু গৰমৰ নেউচেও কিন্তু পুৱাৰ ভাগত অসংখ্য ভোটাৰ ৰাইজ ওলাই আহিছে আমি 70-80 ঊৰ্ধৰ বয়সৰ আমি লোককো দেখিবলৈ সক্ষম হৈছিলোঁ আৰু প্ৰায় দুপৰীয়ালৈকে যদি আমি লক্ষ্য কৰা যিধৰণৰ এটা পৰিৱেশ হৈছিলে য'ত আমি দেখিছিলোঁ যে নতুন ভোটাৰৰ মুখ কিন্তু ভোটাৰসকলে ভোটগ্ৰহণ কেন্দ্ৰত কিন্তু আগবাঢ়ি আহি নিজে ভোটাধিকাৰ সাব্যস্ত কৰাৰ কিন্তু আমি ছবি দেখিবলৈ পাইছিলোঁ আৰু এই মুহূৰ্তত মই ডিফুৰ চহৰৰ মাজমজিয়াৰ এটা আদৰ্শ ভোট চেণ্টাৰত আহি উপস্থিত হৈছোঁ আৰু এই চেণ্টাৰৰ যদি পৰিৱেশ দেখুৱাওঁ তেতিয়াহ'লে সুন্দৰকৈ সজাই বৰাই তোলা হৈছে এই মুহূৰ্তত সৌৰভ মোৰ লগত আছে সৌৰভে যদি দেখায় তেতিয়াহ'লে এয়া হৈছে ডিফু চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এটা ভোটগ্ৰহণ কেন্দ্ৰৰ পৰিৱেশ য'ত গুৰুত্বপূৰ্ণ বিষয়টো এয়া যে এয়া কেৱল মহিলাৰ দ্বাৰা পৰিচালিত এয়া ভোট কেন্দ্ৰ কিন্তু এই মুহূৰ্তত ভোটাৰৰ ইয়াত সংখ্যা নাই ভোটাৰৰ উপস্থিতি কিছু হ্ৰাস পাইছে পূৰ্বতকৈ কাৰণ পুৱাৰ ভাগত যেতিয়া আমি খবৰ লাভ কৰিছিলোঁ ইয়াত এক প্ৰকাৰ লানি এক প্ৰকাৰ সোঁত বৈছিলে বিভিন্ন দূৰ দূৰণিৰ যিসমূহ ভোটাৰ ৰাইজ আছে তেওঁলোকে আহি ইয়াত ভিৰ কৰিছে ভোটাধিকাৰ সাব্যস্ত কৰিছে আৰু ডিফু সমষ্টিৰ যদি মূল কথা উল্লেখ কৰোঁ তেতিয়াহ'লে আমি পূৰ্বৰে কৰাব কৈছিলোঁ যে তিনিকোণীয়া এখন যুঁজ দেখিবলৈ পোৱা গৈছিল সেয়া যদি আমি বিজেপিৰ অমৰ সিং দিছুৰ কথা কওঁ কংগ্ৰেছৰ জয়ৰাম ইংলে ঠিক একেদৰে আঞ্চলিকতাবাদীৰ দলক নেতৃত্ব দিয়া জে আই কাথাৰ এই তিনিগৰাকী মূল প্ৰতিদ্বন্দ্বিতাৰ মাজত এইবাৰ এই যুঁজখন এক প্ৰকাৰ হোৱা বুলি আশা কৰিব পাৰি আৰু ভোটাৰৰ যদি কথা কওঁ প্ৰায় 9 লাখ ভোটাৰ 4.5 লাখ পুৰুষ 4.5 লাখ মহিলা আৰু তাৰে মাজতে 60%লৈকে এই মুহূৰ্তত ভোটগ্ৰহণৰ যি শতকৰা সেয়া দেখিবলৈ পোৱা গৈছে মই একাংশ মহিলাক দেখিছোঁ ইয়াত তেওঁলোকে পুৱাৰে পৰা ইয়াত নিয়োজিত হৈ আছে এতিয়া কিছু তেওঁলোকে আজৰি হৈছে কাৰণ দিনযোৰা তেওঁলোক ব্যস্ততা দেখিবলৈ পোৱা গৈছিল বাইদেউ দিনটো ব্যস্ত থাকিল মহিলাৰ দ্বাৰা পৰিচালিত বুলি কৈছোঁ ডিফুক আপোনালোকে আজি প্ৰতিনিধিত্ব কৰিছে আজিৰ বাবে গণতন্ত্ৰত কিন্তু প্ৰজাই এক প্ৰকাৰ ৰজা কি ক'ব আজি কেনেকুৱা লাগিছে অসংখ্য মানুহ আহিছে ভাল লাগিছে আৰু প্ৰথম প্ৰথম আপোনালোকলৈ আমাৰ আন্তৰিক ধন্যবাদ যে আপোনালোকে আমাৰ পাহাৰীয়া জিলাখনৰ খবৰ ল'বলৈ আহিছে আমি সুখী হৈছোঁ আমি দিনটো খুব ব্যস্ততাৰে সৈতে কটালোঁ আমাৰ মহিলাসকলে নিজৰ ফালৰ পৰা কিবা এটা কৰিবলৈ যত্ন কৰিছে আৰু যিটো চৰকাৰ এতিয়া আমাৰ বৰ্তি আছে সেই চৰকাৰটোৱে অকণমান আমাক সহায় কৰিছে তেখেতসকলে এইখিনি সুবিধা আমাক দিছে ইয়াৰ ভিতৰত কৰিবৰ কাৰণে গতিকে আমি সময় কিমান ভোট পাব কোন জয় হ'ব আজি নুসুধো আজি নুসুধো কিন্তু সদায় ব্যস্ত থাকে ধৰি লওক আজি আজিৰ দিনটোত যিটো গণতন্ত্ৰৰ এটা বিশাল উৎসৱ আজিৰ দিনত নিজকে নিয়োজিত হ'বলৈ প্ৰকাৰ আপোনালোকে চেষ্টা চলাইছে কেনেকুৱা গ'ল দিনটো এইটো দিনটো খুব সুন্দৰভাৱে গ'ল আৰু যথেষ্ট সংখ্যক ইয়াত মানে মানুহ হৈছে আৰু আমাৰো তেওঁলোকে সুবিধা এটা দিছে হোটেলখন খুলিবৰ কাৰণে বা ইয়াৰ কাৰণে ব্যৱস্থাখিনি তেওঁলোকে চৰকাৰে কৈছে সেইকাৰণে সকলোকে আমি ধন্যবাদ জনাইছোঁ আৰু আপোনালোকলৈও ধন্যবাদ থাকিল নিশ্চয় গীতাশ্ৰী পুৱাৰে পৰা মই যিমান ভোটাৰ বা যিমান সংখ্যক লোকৰ সৈতে কথা পাতিছিলোঁ তেওঁলোকে হয়তো তেওঁলোক কাৰ্বিৰ অথবা ডিমাচা সম্প্ৰদায়ৰ লোক জনজাতীয় লোক কিছু ভালদৰে অসমীয়া ক'ব নাজানে কিন্তু সন্ধিয়া যিমানে বিয়লি হৈ আহিছে মই কিছু অসমীয়া লোকক লগ পাইছোঁ আৰু অসমীয়াত তেওঁলোকে মনৰ ভাৱ প্ৰকাশ কৰিছে মই কিছু কাৰ্বি মহিলা দেখিছোঁ তেওঁলোকৰ সৈতে যদি কথা পাতোঁ তেতিয়াহ'লে মই তেওঁলোকৰ পৰা মনৰ কথা জানিবলৈ চেষ্টা কৰিম কাৰণ পুৱাৰ পৰা তেওঁলোকো ইয়াত নিয়োজিত হৈ আছে কিছু বিশ্ৰাম লৈছে এইখিনি সময়ত কেনেকুৱা গ'ল বাইদেউ দিনটো আজি কেনেকুৱা গ'ল বহুত ভাল গ'ল হয় একদম ভোটো পূৰা আহিছে মানুহবিলাক দি গৈছে
আমার বহুত ভাল লাগিছে। আগবেলা ভিড় বেশি থাকে, আগবেলা ভিড় পাছবেলা ভিড় মাঝতে কম হয়েছে। এই গরম ঠান্ডা বিচারিছে মানুহবিলাকে। আজি গরম বহুত আছে, গরম বহুত আছিলে। দুই হাজার উনৈশৰ কথা যদি কওঁ তেতিয়াহ'লে 77.79% ভোট ইয়াত ডিফুট মুঠতে শতকৰা দেখিবলৈ পোৱা গৈছিল। কিন্তু এতিয়া চাৰি বজালৈ যিটো ডাটা আহিছে সেয়া এই মুহূৰ্তলৈকে 60.48%, অৰ্থাৎ কিছু আশা ব্যঞ্জন কৰিব পাৰি কাৰণ বহু সংখ্যক ভোটৰ শতকৰা এই মুহূৰ্তত প্ৰকাশ পোৱা নাই। মই ভিতৰৰ এটা পৰিৱেশ দেখুৱাম য'ত এই মুহূৰ্ততো কিছু সংখ্যক ভোটাৰ উপস্থিত আছে। ভোটাধিকাৰ তেওঁলোকে সাব্যস্ত কৰিছে আৰু মহিলাৰ দ্বাৰা পৰিচালিত এই বিশেষ যিটো আদৰ্শ পুলিং চেণ্টাৰ তাত আমি পৰিৱেশ দেখুৱাইছোঁ। আৰক্ষীৰ লোক নিয়োজিত আছে, প্ৰিজাইডিং অফিচাৰ বা পুলিং এজেণ্ট, ঠিক একেদৰে নিৰ্বাচনী একাংশ বিষয়া আমি ইয়াত দেখিছোঁ। গতিকে সুচাৰুৰূপে কোনো ধৰণৰ এই মুহূৰ্তলৈকে বিক্ষিপ্ত ঘটনাৰ কোনো খবৰ অহা নাই। দুই এঠাইত ই ভি এম বিকল হোৱাৰ খবৰ যদিও আমি লাভ পোহৰলৈ অহা নাই। আপুনি আমাক গোটেই দৃশ্য দেখুৱাই আছে বা কথাও পাতিছে বিভিন্ন জনৰ সৈতে। দীপাংকৰ, যিহেতু এতিয়াও প্ৰায় 40 মিনিট আছে, 5 বজালৈকে সময় থাকে, কোনোবাই যদি এতিয়াও ভোট দিবলৈ আহিবলৈ বাকী আছে, অৰ্থাৎ তেওঁলোকে 5 বজাৰ পূৰ্বে সেই চহৰত সোমাব লাগিব, নহয় জানো? কোনোবা যদি এতিয়াও ভাবি আছে যে অকণমান আৰু পলমকৈ যাওঁ, 5 বজাৰ পিছত গৈ হয়তো লাভ নাই। নিশ্চয় বোকাজান, হাফলং, ঠিক একেদৰে হামৰেং বা ডিফু আটাইকেইটা সমষ্টিৰ খবৰ আহিছে। কিন্তু পুৱাৰ ভাগত কিন্তু যথেষ্ট সংখ্যক ভোটাৰৰ ভিৰ আমি দেখিছিলোঁ। কিন্তু যিমানে সময় বাগৰিল আৰু প্ৰচণ্ড গৰম আজি ডিফু চহৰত আৰু দাঁতি কাষৰীয়া যিসমূহ অঞ্চল আছে, আমি আটাইকেইগৰাকী পাৰ্টীৰ সৈতে কথা পাতিছিলোঁ। পাৰ্টীসকলেও কিন্তু আজিৰ দিনত কিন্তু আত্মবিশ্বাসী হৈ আছে যে তেওঁলোকে বিপুল ব্যৱধানৰ ভোটত তেওঁলোক জয়যুক্ত হ'ব। তেওঁলোকে নিজৰ নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰি News18ৰ সন্মুখৰ আগত তেওঁলোকে মনৰ ভাৱ প্ৰকাশ কৰিছে। কিন্তু পুনৰ কম যে আধা ঘণ্টা সময় বাকী আছে, মূল যিখন প্ৰৱেশ দ্বাৰ আছে আমি প্ৰৱেশ দ্বাৰ পৰিৱেশ দেখুৱাম। দুই এজন ভোটাৰ এই মুহূৰ্ততো আহি আছে, আহি তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব। কিন্তু মাত্ৰ কিছু সময় বাকী আছে, অৰ্থাৎ 5 বজাৰ লগে লগে ভোট কেন্দ্ৰসমূহৰ প্ৰৱেশদ্বাৰ বন্ধ কৰি দিয়া হ'ব। কিন্তু তাৰ পূৰ্বে যিসকল লোক এই স্থানলৈ, ভোট কেন্দ্ৰলৈ প্ৰৱেশ কৰিব, তেওঁলোকে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰিব। গতিকে মই গীতাশ্ৰী উল্লেখ কৰিম যে 2019 বৰ্ষৰ 77% ভোট পোল হোৱা যিটো সমষ্টিত, সেয়া কিন্তু 4 বজালৈকে কিন্তু এক প্ৰকাৰ আশা প্ৰকাশ কৰা ধৰণে কিন্তু শতকৰা ভোটাৰৰ হাৰ কিন্তু দেখিবলৈ পোৱা যোৱা নাই। কিন্তু আপডেট হ'বলৈ বাকী আছে কাৰণ আমাৰ সতীৰ্থ সাংবাদিকসকলে বিভিন্ন স্থানৰ পৰা খবৰ দি আছে আৰু নিৰ্বাচনী আয়োগসকলে, বিষয়াসকলে প্ৰতিটো মুহূৰ্তৰ খবৰ আপডেট কৰি জনাই আছে। গতিকে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা এইবাৰ ডিফুত সংঘটিত হোৱা নাই। তাতকৈ ভাল কথা যে যি সময়ত ডিফু চহৰৰ দাঁতি কাষৰীয়া যিসমূহ ডেজিগনেশ্যন কেম্প থাকে বা উগ্ৰপন্থী ছিক্স ফায়াৰৰ লোক থাকে, তেওঁলোকে ডেজিগনেশ্যন কেম্পত তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰে। কিন্তু সেই ধৰণৰ পূৰ্বৰ কোনো পৰিৱেশ নাই এতিয়া, কাৰণ তেওঁলোকে নিজৰ নিজৰ ঘৰৰ সমীপৰ ভোট কেন্দ্ৰত গৈ তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিছে। সেয়াও এটা শুভ ইংগিত। গতিকে 4 জুনলৈ বাট চাব আজি ভোট গ্ৰহণ অনুষ্ঠিত হৈছে। গতিকে ছবিখন স্পষ্ট হৈ পৰিব কোন প্ৰাৰ্থীগৰাকীয়ে ডিফু সমষ্টিক প্ৰতিনিধিত্ব কৰিব। হয় নিশ্চয়কৈ, ধন্যবাদ দীপাংকৰ। পৰৱৰ্তী সময়ছোৱাত পুনৰ আমি সংযুক্ত হ'ম আপোনাৰ সৈতে আৰু ডিফুৰ পৰা গোটেই পৰিৱেশখিনি জনাইছে, সম্পূৰ্ণকৈ বিভিন্নজনৰ সৈতে কথা পাতিছে। আচলতে পুৱাৰ ভাগতে যথেষ্ট ভিৰ হৈছিলে, কিন্তু এতিয়া অকণমান ভিৰ তাত কমিছে, পাতল হৈছে, ভোটাৰৰ শাৰী তেনেকৈ নাই। কিন্তু যিসকলে এতিয়াও আহিবলৈ বাকী আছে তেওঁলোকে 5 বজাৰ পূৰ্বে তেওঁলোকৰ হাতত সময় আছে আৰু সেইখিনি কথা আমাৰ সতীৰ্থ দীপাংকৰেও গোটেই স্পষ্টকৈ আচলতে ছবিখনৰ বিষয়ে জনাইছে। আৰু এয়া ডিফুৰ আমি পৰিৱেশ জনালোঁ। একেধৰণে আমি প্ৰত্যেক সমষ্টিৰ পৰা আমাৰ সতীৰ্থসকলৰ সৈতে সংযুক্ত হৈ আছোঁ। আজি পুৱাৰে পৰা আমাৰ নন ষ্টপ কাভাৰেজ অব্যাহত আছে ইলেকশ্যনৰ ভোটিং প্ৰক্ৰিয়া, ভোটদান প্ৰক্ৰিয়া, আৰু তাৰ মাজতে কেণ্ডিডেটসকলৰ সৈতেও আমি কথা পাতিবলৈ, প্ৰাৰ্থীসকলৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিছোঁ, সক্ষম হৈছোঁ। তেওঁলোকেও নিজৰ নিজৰ মনৰ ভাৱ ব্যক্ত কৰিছে। কিছু দৃশ্য বয়োজ্যেষ্ঠজনকো আচলতে ধৰি কোনোবা কোনোবা কেন্দ্ৰলৈ নিজৰ আত্মীয় বা ওচৰ চুবুৰীয়াই লৈ আনিছে এই ধৰণৰ দৃশ্য। আৰু ইফালে হাইলাকান্দিৰ ভোট কেন্দ্ৰত পলিং এজেণ্টৰ মৃত্যুৰ ঘটনাক লৈ কিছু চাঞ্চল্য। EIDFৰ পলিং এজেণ্ট ফাৰুক আহমেদৰ আকস্মিক মৃত্যু ঘটিল। ঝালনাছেৰা প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা। ভোট কেন্দ্ৰত কাম কৰি থকাৰ সময়তে ঢলি পৰিছিল হঠাৎ ফাৰুক আৰু ভোট কেন্দ্ৰত অসুস্থ হৈ ফাৰুকৰ মৃত্যু ঘটিল। মৃত্যুক আঁকোৱালি ল'লে ফাৰুক আহমেদে আৰু তাৰ পিছতে চাঞ্চল্যৰ সৃষ্টি হৈছে। ঘটনাটো হাইলাকান্দিৰ ভোটদান কেন্দ্ৰত পলিং এজেণ্টৰ মৃত্যু আৰু পলিং এজেণ্টগৰাকীৰ মৃত্যু ঘটিল হঠাৎ, তেওঁ ঢলি পৰিছিলে। EIDFৰ পলিং এজেণ্ট ফাৰুক আহমেদৰ আকস্মিক মৃত্যু ঝালনাছেৰা প্ৰাথমিক বিদ্যালয়ৰ ভোট কেন্দ্ৰত তেওঁ আছিল আৰু ভোট কেন্দ্ৰত কাম কৰি থকাৰ সময়তে হঠাৎ ঢলি পৰি আঁকোৱালি ল'লে মৃত্যুক। আৰু ইফালে হাইলাকান্দিৰ ভোটগ্ৰহণ কেন্দ্ৰত সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি। জ্যোৎস্নাবাদ উমেদনগৰ গাঁও পঞ্চায়তৰ হাঁচিউৰা প্ৰাথমিক বিদ্যালয়ৰ উত্তেজনাৰ কথা ইতিমধ্যে জনাইছো। তাত ছেক্টৰ বিষয়াৰ বিৰুদ্ধে বুথত অনাধিকাৰ হস্তক্ষেপ কৰাৰ অভিযোগ স্থানীয় লোকে উত্থাপন কৰিছে।
কৰিছে সেক্টৰ বিষয়ে বুথত অনাধিকাৰ প্ৰৱেশ কৰিছিলে আৰু হস্তক্ষেপ কৰিছিলে ভোটিং প্ৰক্ৰিয়াত সেই বিষয়ে স্থানীয় লোকে স্থানীয় ভোটারে অভিযোগ উত্থাপন কৰাৰ পিছতে টোলপাৰ লাগে ঘটনা কেন্দ্ৰ কৰি এতিয়া কিছু উত্তেজনা অব্যাহত আছে অৱশ্যে ভোটদান প্ৰক্ৰিয়া পুনৰ আৰম্ভ হৈছে তিনি বজাৰ এই ঘটনা ঘটনাস্থলী দুতপ্ত হৈ পৰিছিলে পৰিস্থিতি এটা সময়ত আনকি আৰক্ষীৰ লোক প্ৰশাসনৰ উচ্চপদস্থ লোকসকলেও সেই ভোটদান কেন্দ্ৰত উপস্থিত থাকিবলগীয়া হ'ল তেওঁলোকে তেওঁলোকৰ কিছু সংখ্যক বিষয়ে এই মুহূৰ্ততো উপস্থিত আছে আৰক্ষীৰ লোক তাত উপস্থিত আছে আৰু কিছু সময়ৰ বাবে ভোটাধিকাৰ সাব্যস্ত কৰি গোটেই প্ৰক্ৰিয়াটো আচলতে এক প্ৰকাৰ স্তব্ধ হৈ পৰিছিলে ৰাইজে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিলে ছেক্টৰ বিষয়ৰ বিৰুদ্ধে যে অনাধিকাৰ বুথত প্ৰৱেশ কৰি তাত হস্তক্ষেপ কৰিছে ভোটিং প্ৰক্ৰিয়াত ইয়াৰ সৈতে এতিয়াৰ বাতৰিৰ পৰা বিদায় লওঁ নমস্কাৰ।